সকলোতকৈ ডাঙৰ খবৰ, পৱন খেৰাৰ গ্ৰেপ্তাৰক লৈ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত জৰুৰী শুনানি আৰম্ভ হৈছে। মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ আদালতত ইতিমধ্যে এই বিষয়ৰ জৰুৰী শুনানি আৰম্ভ হৈছে। পৱন খেৰাক গ্ৰেপ্তাৰ কৰা হৈছিল, অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দিল্লী বিমানবন্দৰত, আৰু এই বিষয়ে উচ্চতম ন্যায়ালয়ক আবেদন কৰা হৈছে আৰু উচ্চতম ন্যায়ালয়ে জৰুৰী শুনানিৰ বাবে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু 3 বজাৰ লগে লগে আৰম্ভ হৈছে মুখ্য ন্যায়াধীশৰ কোৰ্ট নম্বৰ 1ত আৰম্ভ হৈছে উচ্চতম ন্যায়ালয়ৰ কোৰ্ট নম্বৰ 1ত জৰুৰী শুনানি। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। পৱন খেৰাক গ্ৰেপ্তাৰক লৈ উচ্চতম ন্যায়ালয়ৰ জৰুৰী শুনানি আৰম্ভ। জৰুৰী শুনানি আৰম্ভ হৈছে, মুখ্য ন্যায়াধীশৰ আদালতত চলি আছে শুনানি। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছোঁ, দিল্লী বিমানবন্দৰত অসম আৰক্ষীয়ে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাজনক গ্ৰেপ্তাৰ কৰিছিল আৰু এতিয়া মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে শুনানি গ্ৰহণ কৰি আছে। এই বিষয়টো জৰুৰী শুনানিৰ বাবে গ্ৰহণ কৰিছিল দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে আৰু সবিশেষ তথ্যৰ বাবে মোৰ লগত আছে নাজিৰ আহমেদ। নাজিৰ, মই আপোনাৰ ওচৰলৈ গৈছোঁ, ইতিমধ্যে আৰম্ভ হৈছে শুনানি। হয় দীক্ষিত, প্ৰথম কথাটো হ'ল এই সমগ্ৰ ঘটনা সংঘটিত হৈছিল যোৱা 17 ফেব্ৰুৱাৰীত। 17 ফেব্ৰুৱাৰীত এখন সংবাদমেল সম্বোধন কৰিছিল কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে আৰু সংবাদমেল সম্বোধন কৰি তেওঁ যিটো আদানী কোম্পানীৰ বিৰুদ্ধে, আদানী গ্ৰুপৰ বিৰুদ্ধে যিটো অভিযোগ উত্থাপন হৈছে, সেই অভিযোগ সন্দৰ্ভত জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটি এখন গঠন কৰি তেওঁ এই সমগ্ৰ বিষয়টো অনুসন্ধান কৰিবলৈ দাবী তুলিছিল আৰু এই দাবী তোলোতে তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিছিল। তেওঁ উল্লেখ কৰি তেওঁ নৰেন্দ্ৰ গৌতম দাস মোদী বুলি উল্লেখ কৰিছিল। তেওঁৰ যি হ'ল নৰেন্দ্ৰ দামোদৰ দাস মোদী, সেইটোকে লৈ সমগ্ৰ দেশজুৰি এক প্ৰকাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। বিজেপিৰ ভিতৰ চৰাটো তীব্ৰ প্ৰতিক্ৰিয়া হৈছিল। বাৰাণসী, লক্ষ্ণৌ আৰু অসম, 3 ঠাইত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল আৰু অসমত গোচৰ ৰুজু হৈছিল হাফলঙত। চেমুৱেল চাংচান নামৰ এজন যুৱকে গোচৰ ৰুজু কৰিছিল। তাৰ পাছতে অসম আৰক্ষীয়ে অভিযান চলালে দিল্লীৰ এয়াৰপৰ্টত। দিল্লীৰ পৰা তেওঁ ছত্তীশগড়ৰ ৰায়পুৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিছিল। AICCৰ এখন বৈঠক আছিল, সেই বৈঠকখনলৈ তেওঁ অন্য কংগ্ৰেছী নেতাসকলৰ সৈতে যাত্ৰা আৰম্ভ কৰিছিল আৰু যাত্ৰাৰ সময়ছোৱাতে, যাত্ৰা কৰাৰ পূৰ্বে তেওঁক ইণ্ডিগ' বিমানবন্দৰৰ পৰা নমাই অসম আৰক্ষীয়ে আটক কৰিছিল আৰু সেই খবৰ বিয়পি পৰাৰ লগে লগে সমগ্ৰ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া আৰু তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছিল। অসম আৰক্ষীয়ে তেওঁক আটক কৰি গুৱাহাটীলৈ লৈ অনাৰ কথা আছিল আৰু গুৱাহাটীৰ পৰা তেওঁক পোনে পোনে হাফলঙলৈ লৈ যোৱাৰ কথা আছিল আৰু সেই সময়ছোৱাতে তেওঁ সৰ্বোচ্চ ন্যায়ালয়ৰ দূৰস্থ হৈছে আৰু এইখিনি সময়ত অভিষেক মানু চাংভি, এজন জ্যেষ্ঠ অধিবক্তা, তেওঁ সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত এই শুনানিত অংশগ্ৰহণ কৰিছে আৰু কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰা হৈছে জ্যেষ্ঠ নেতাগৰাকীৰ বিৰুদ্ধে, কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীৰ বিৰুদ্ধে। গতিকে এতিয়া অধিবক্তাই এইটো কথা উল্লেখ কৰিছে যে যি ধাৰাত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে, এই গোচৰটো তেওঁ খুব খুব এটা ভয়ংকৰ অভিযোগ বা তেনেকুৱা কোনো কথা নহয়, তেওঁ ক্ষমা খুজিয়ে তেওঁ গোটেই বিষয়টোৰ পৰা আঁতৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে। মুঠৰ ওপৰত এইখিনি সময়ত এইটো আটাইতকৈ ডাঙৰ খবৰ যে জ্যেষ্ঠ কংগ্ৰেছ নেতা খেৰাক ইতিমধ্যে অসম আৰক্ষীয়ে আটক কৰিছে আৰু আটক কৰাৰ পাছতে সমগ্ৰ বিষয়টোক লৈ সৰ্বোচ্চ ন্যায়ালয়ত জৰুৰী শুনানি গ্ৰহণ কৰি থকা হৈছে। ইতিমধ্যে শুনানি গ্ৰহণ কৰিছে, 3 বজাৰ পৰা এই শুনানি চলি আছে। পৱন খেৰাৰ এই যি আটক কৰাৰ খবৰ, এই খবৰক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ দেশজুৰি। 17 ফেব্ৰুৱাৰীত এখন বিশেষ সংবাদমেল, যিখন সংবাদমেলক লৈ তীব্ৰ প্ৰতিক্ৰিয়া হৈছিল সমগ্ৰ দেশত, যিখন সংবাদমেলত পৱন খেৰাই কেইটামান গুৰুতৰ দাবী আৰু অভিযোগ তুলিছিল যে আদানী গ্ৰুপৰ যি কেলেংকাৰী, সেই কেলেংকাৰীৰ সন্দৰ্ভত মোদী চৰকাৰে জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটি গঠন কৰিব লাগে, গঠন কৰি সমগ্ৰ এই যিটো বৃহৎ কেলেংকাৰী, সেই কেলেংকাৰী তদন্ত কৰিব লাগে। মই গোটেই কথাটো কেনেকৈ আৰম্ভ হৈছিল ইতিমধ্যে টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ, আকৌ এবাৰ কৈছোঁ গোটেই ঘটনাটো কেনেকৈ এই সৰ্বোচ্চ ন্যায়ালয়ৰ শুনানি পৰ্যায় পালেগৈ। 17 ফেব্ৰুৱাৰীত এখন সংবাদমেল সম্বোধন কৰিছিল
কংগ্রেসের জ্যেষ্ঠ নেতাগিয়ে পবন খেড়ায় আর সেই সংবাদমেলখনত গৌতম আদানীর যেলেঙ্কারি আদানী গ্রুপের যেলেঙ্কারি সেই কেলেঙ্কারি সন্দর্ভত দাবি তুলিছিল যে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে এখন জয়েন্ট পার্লামেন্টারি কমিটি গঠন করব লাগে আর সেই কমিটিখনের জড়িয়ে সমগ্র বিষয়ে তদন্ত করব লাগে আর দুটা কথা উল্লেখ করেছিল যেটা নরসিংহরাও প্রধানমন্ত্রী হয়ে আছিল সেইখিন সময়তো হর্ষদ মেহতার যে কেস আছিল ঘটনা আছিল সেই ঘটনাটোর জয়েন্ট পার্লামেন্টারি কমিটি গঠন করেছিল অটল বিহারী বাজপেয়ী প্রধানমন্ত্রী হয়ে থাকতে জয়েন্ট পার্লামেন্টারি কমিটি গঠন করেছিল যেটা টু জি স্কেমটা হয়েছিল ঠিক তেনেদরে একটা ডর কেলেঙ্কারি যে কেলেঙ্কারিত নাম খাঙুর খাইছে বিজনেস টাইকুন গৌতম আদানীর বিভিন্নজনে দাবি তুলিছে যে সমগ্র বিষয়টি জয়েন্ট পার্লামেন্টারি কমিটির দ্বারা তদন্ত করব লাগে সেই দাবি তুলিয়ে সংবাদমেল সম্বোধন করেছিল কংগ্রেসের জ্যেষ্ঠ নেতাগী আর দাবি তুলিছিল জয়েন্ট পার্লামেন্টারি কমিটির জড়িয়ে সমগ্র বিষয়টি তদন্ত করব লাগে আর এই তদন্তর দাবি তুলিয়ে এক প্রকার টিপ্পণী করে নাম সম্বোধন করেছিল যে নরেন্দ্র গৌতম দাস মোদী গোটে কথাটা আসলতে হয়েছে এই নামটুক লো যত নরেন্দ্র দামোদর দাস মোদীর ঠাইত পবন খেড়াই উল্লেখ করেছিল নরেন্দ্র গৌতম দাস মোদী বলে তারপরে বিজেপির ভিতরচরা তীব্র প্রতিক্রিয়া হয়েছিল বিজেপির নেতৃত্বে তীব্র বিরোধিতা করেছিল এই কথার আর বারাণসী লখনৌ তিনিও ঠাইতে পৃথকে পৃথকে গোচর রুজু করা হয়েছিল হাফলঙত গোচর রুজু করা হয়েছিল যে গোচর রুজু যুর বিষয়ে এজাহার দাখিল করেছিল স্যামুয়েল স্যামসন নামের এজন যুবকে তারপরে আরক্ষীর একটা দল রওনা হয়েছে দিল্লী আর রওনা হয়ে আটক করেছে পবন খেড়াক আর এই সময়সাতে সর্বোচ্চ ন্যায়ালয়ের দূরস্থ হয়েছে আর শেহতীয়া যে খবর আছে সেই খবর অনুসরি পবন খেড়াই ইতিমধ্যে জামিন লাভ করেছে কেটামান মুহূর্তর এই গোটে পরিক্রমা সর্বোচ্চ ন্যায়ালয়ের শুনানি গ্রহণ করা হল তারপরে জামিন লাভ করেছিল কংগ্রেস নেতাগিয়ে একটা ডর খবর এই মুহূর্তর আটাইতকৈ ডরক্ষীর হয়েছিল দিল্লী ইন্ডিগো বিমানবন্দরপরাই ইন্ডিগো বিমানেরপরাই আটক করেছিল কংগ্রেস কংগ্রেসের জ্যেষ্ঠ নেতাগিয়ে জামিন লাভ করেছে বলে আমার হাতলে খবর আছে